কি বিভৎস কাণ্ড! হয়, বিভৎস, বর্বৰ, জঘন্য, নৃশংস, নাৰকীয়, ইয়াতকৈও এটা ভয়ংকৰ কাণ্ড। হত্যা কৰি কিশোৰীৰ মৃতদেহ, নাবালিকা কিশোৰীৰ মৃতদেহক ধৰ্ষণ কৰিলে তিনি পাখণ্ডই। হয়, গণধৰ্ষণ তথা দলবদ্ধ ধৰ্ষণ কৰিলে তিনি প্ৰাখণ্ডই। এই ঘটনাৰ স্থান হৈছে কৰিমগঞ্জ। ঘটনাৰ সোতৰ দিন পিছত করিমগঞ্জ আরক্ষীয়ে তিনি লম্পত, তিনি পাখণ্ডক, তিনি নরপিশাচক করায়ত্ত করবলে সক্ষম হয়েছে। যোনটো মেইন মাষ্টাৰ মাইণ্ড আছিলে রাহুল দাস, তেওঁ ছোৱালীজনীক চিনি পাইছিলে, যিহেতু তেওঁ ট্ৰেকমেন আছিলে, তাতে ৰেলৰ এইখিনিতে কাম করে, তেওঁ স্কুলত যাওঁতে কথা চথা হয় কেতিয়াবা। আৰু বাকী দুজনৰ ইনভলভমেণ্ট আছিলে সুব্রমালাকার, তেওঁ দুটা মোবাইল দিছিলে রাহুল দাসক ইউজ কৰিবৰ কাৰণে। এটা মোবাইল রাহুল দাসে নিজে ইউজ কৰিছিলে, এটা ভিক্টিম গাৰ্ডৰ ওচৰত ৰাখিছিলে। সো আৰু রাহুল বিপ্লৱ পাল যোনজন আছে তেওঁ এছিষ্ট কৰিছিল এইটো কাম। তিনিজনে কোৱা মতে এজনে ষ্ট্ৰেংগুলেট কৰিছিলে, বাকী কেইজনে এছিষ্ট কৰিছে, তেওঁ মানে ভৰি আৰু পেটত ধৰিছিল। এই ঘটনা সংঘটিত হৈছিল ন ছেপ্টেম্বৰত। এগৰাকী 14 বছৰীয়া কিশোৰীক এই দলবদ্ধ ধৰ্ষণ কৰা হ'ল, তাকো মৃতদেহক। প্ৰথমে হত্যা কৰা হ'ল ডিঙি চেপি, আৰু তাৰ পিছত গণধৰ্ষণ কৰিলে তিনি পাখণ্ডই কিশোৰীগৰাকীৰ মৃতদেহক। মানৱতাৰ সকলো সীমা চেৰাই যোৱা এই বৰ্বৰ কাণ্ডই জোকাৰিছে এতিয়া কৰিমগঞ্জ। তিনি পাখণ্ড হ'ল ক্ৰমে ৰাহুল দাস, সুব্ৰমালাকাৰ আৰু বিপ্লৱ পাল। ইয়াৰে ৰাহুল দাস ৰেলৱে বিভাগত এগৰাকী কৰ্মচাৰী। এই ৰাহুল দাসে 14 বছৰীয়া কিশোৰীগৰাকীৰ সৈতে এক প্ৰেমৰ নাটক ৰচনা কৰিছে, প্ৰেমৰ জালত ফঁচাইছিল কিশোৰীগৰাকীক। ন ছেপ্টেম্বৰৰ অভিশপ্ত নিশাটোত কিশোৰীগৰাকীৰ পিতৃ মাতৃ ঘৰত নাছিল। প্ৰেমৰ নাটক কৰি এটা মোবাইল ফোন দিছিল ৰাহুল দাসে কিশোৰীগৰাকীক। ফোনত গম পাইছিল, অৱগত হৈছিল যে কিশোৰীগৰাকী সেই নিশা অকলশৰে আছে, আৰু তেতিয়াই নিজৰ অভিসন্ধি ৰচনা কৰিছিল। সেই অভিসন্ধি অনুসৰি কিশোৰীগৰাকীক শাৰীৰিক সম্পৰ্ক স্থাপন কৰিবৰ বাবে হেঁচা প্ৰয়োগ কৰিছিল, কিন্তু এই প্ৰস্তাৱত মান্তি হোৱা নাছিল কিশোৰীগৰাকী। তেতিয়াই লম্পট ৰাহুল দাসে লগত সুব্ৰমালাকাৰ আৰু বিপ্লৱ পালক লৈ ঘৰত প্ৰৱেশ কৰিছিল কিশোৰীগৰাকী। ইমান দিনকেইটা তেওঁলোক কিবা পলাই আছিলে নেকি? এই আমি এইটো ইনভেষ্টিগেশ্যন চলি আছিলে, বিকজ এইটো ইনিচিয়েলি আমি ক্লুলেছ আছিলে গোটেই ঘটনাটো। আমি এটা মোবাইল নম্বৰৰ যোনটো ভিক্টিমৰ বহীত পাইছিলোঁ, সেইটোৰ পৰা আমি লিড কৰি আমি প্ৰপাৰলি এইটো গোটেইখিনি বস্তু আমি ফাইনেলি গম পাইছোঁ। আৰু তিনি পাখণ্ড ঘৰত প্ৰৱেশ কৰাৰ লগে লগে কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰিছিল, আৰু সেই চিঞৰ বাখৰ কৰাৰ সময়তে ডিঙি চেপি হত্যা কৰা হৈছিল, আৰু এই হত্যাকাণ্ডৰ পাছতেই কিশোৰীগৰাকীৰ নাবালিকাগৰাকীৰ মৃতদেহত ধৰ্ষণ কৰিছিল তিনি পাখণ্ডই। করিমগঞ্জ আরক্ষী অধীক্ষক পার্থপ্রতিম দাসর নেতৃত্বত চলিছিল এই অভিযান। ঘটনার 17 দিনের অন্তত তিনি পাখণ্ড করায়ত্ত করবলে সক্ষম হয়, গ্রেপ্তার করবলে সক্ষম হয়। ইতিমধ্যে আরক্ষীর জেরাত এই বর্বর তথা পৈশাচিক কাণ্ডর কথা স্বীকার করেছে তিনি লম্পটে।